শংকৰ সকলোকে শুভ সন্ধিয়া জ্ঞাপন কৰিছোঁ আপোনাৰ হব নৰনাৰায়ণ ভকত বৈষ্ণৱ বাই মাতৃয়ে আজি আমাৰ তৃতীয় দিনৰ সদৌ অসম ভাওনা প্ৰতিযোগিতা আহি আমাক আপোনালোকে যেনেদৰে উৎসাহিত আৰু অনুপ্ৰাণিত কৰিলে আমি উদযাপন সমিতিৰ তৰফৰ পৰা আপোনাৰ হবৰ শ্ৰীচনত ভক্তিভৰা সেৱা নিবেদন কৰিছোঁ দ্বিতীয়ভাগী ভাওনা মঞ্চ উদ্বোধন হোৱাৰ প্ৰাক মুহূৰ্তত ভাওনা সংস্কৃতিৰ লগত ওতঃপোতভাৱে জড়িত এজন বৰণ্য ব্যক্তি ভাওনাক প্ৰাণৱন্ত কৰি তোলাত ভাওনাক অধিক মনোগ্ৰাহী কৰি তোলাত ভাওনাক অধিক আকৰ্ষণীয় কৰি তোলাত অনবদ্য আৰু অতুলনীয় অৱদান থকা এজন বৰণ্য ব্যক্তিক আমি উদযাপন সমিতিৰ তৰফৰ পৰা এভাগী বঁটা প্ৰদান কৰিবলৈ আগবাঢ়িছোঁ সেয়ে আমি সমস্তজন ভকত বৈষ্ণৱ নয়নাৰায়ণৰ আমি সহযোগিতা একান্তই কামনা কৰিছোঁ আৰু এই বঁটা প্ৰদান অনুষ্ঠানৰ পাছতেই আমাৰ দ্বিতীয়ভাগ নাটৰ মঞ্চ উদ্বোধন হ'ব সেয়েহে মই ভাওনাভূমি ৰাইজক খন্তেক অপেক্ষা কৰি আমাক এই কাৰ্যসূচী চলাই নিয়াত কৃতাৰ্থ কৰিবৰ বাবে অনুৰোধ জনালোঁ পৰম শ্ৰদ্ধটবাৰী মৌজা আৰু পশ্চিম বকতাবাসী ৰাইজৰ এক আধ্যাত্মিক একতা আৰু এই সাংস্কৃতিক একতাৰ সাক্ষীস্বৰূপ সদৌ অসম ভাওনা প্ৰতিযোগিতাৰ এই পবিত্ৰ মঞ্চৰ পৰা আপোনাৰ সবৰ শ্ৰীচৰণত নতহিৰে মস্তক ৰাখি ভক্তি ভৰা পৰিণিপাত জ্ঞাপন কৰিছোঁ ভাওনা অসমীয়া সংস্কৃতিৰ স্বৰ্ণ সৌধ যাক লৈ অসমীয়া জনতাই সংস্কৃতিৰ সৌধ নিৰ্মাণ কৰে এই ভাওনা সংস্কৃতিক আমি সকলোৱে জানো যে আমাৰ পূৰ্বতে এই সংস্কৃতি কেনেদৰে আমাৰ নামঘৰসমূহত বা আমাৰ গাঁওসমূহত কেনেদৰে পৰিৱেশন হৈছিলে আৰু আজিৰ দিনত কেনেদৰে এই ভাওনা সত্ৰ নামঘৰ বা গাঁৱে ভূঞে পৰিৱেশন হৈছে আমি সকলোৱে জানো নিশ্চয়কৈ অভিনয় হওক কলা কৌশলী দিশতে হওক অভিনয় দিশতে হওক গীত নাট্যৰ দিশতে হওক বাদ্যৰ দিশতে হওক বহু পৰিৱৰ্তন আমি নিশ্চয়কৈ দেখিবলৈ পাইছোঁ এই যে পৰিৱৰ্তন এক আশাসুদিয়া পৰিৱৰ্তন এক যোগাত্মক পৰিৱৰ্তন এই পৰিৱৰ্তনত বহুসংখ্যক ব্যক্তিৰ অতুলনীয় অৱদান জড়িত হয়ে আছে আর সেই সকলের ভিতরতে এজন অন্যতম হৈছে সর্ধার কৃষ্ণপট কলিতা আপোনালোকৰ আগত আমি তখন চিনাকি করে দিব বিচারি এ ভাওনা জগত এজন মহিয়ান ব্যক্তি ভাওনা সংস্কৃতিক পছৰ আৰু প্রসারত উরে তো জীবন কৰা করা ভাওনা সংস্কৃতিক অধিক প্রাণবন্ত অধিক আকর্ষণীয় মনোগ্রাহী করে তোলাক য উৰেটো জীৱন অহুপুৰুষাৰ্থ কৰিছে সেইজনে হৈছে কৃষ্ণপট কলিতা আৰু তেখেতক আজি আমি উদযাপন সমিতিৰ তৰফৰ পৰা আমাৰ সামাজিক দায়বদ্ধতা ৰক্ষা কৰি ভাওনা ৰত্ন বঁটাৰে আমি বিভূষিত কৰিবৰ বাবে আগবাঢ়িছোঁ তেখেত দুহেজাৰ তেইছ চনত দুহেজাৰ তেৰ চনত জীৱনজোৰা সাধনা বঁটাৰে সন্মানিত হৈছিল সামাজিকভাৱে দুহেজাৰ সোতৰত ভাওনা সব্যসাচী বঁটাৰে তেখেত বিভূষিত হৈছিলে দুহেজাৰ ঊনৈছত তেখেতৰ অনবদ্য অৱদান আৰু অতুলনীয় অৱদানক শ্ৰদ্ধাৰ ৰাইজে সমাজে সামাজিক স্বীকৃতি প্ৰদান কৰি ভাওনা বৈভৱ বঁটা তেখেতক প্ৰদান কৰিছিলে দুহেজাৰ বিছ বৰ্ষত ভাওনা শ্ৰী বঁটা তেখেতক প্ৰদান কৰিছিলে আৰু আজিও আমি তেখেতে ভাওনাৰ প্ৰতি যি অতুলনীয় অৱদান যি অনবদ্য অৱদান আগবঢ়ালে তাক আমি সামাজিক স্বীকৃতি প্ৰদান কৰি তাক আমি মান্যতা প্ৰদান কৰি সদৌ অসম ভাওনা প্ৰতিযোগিতা দুহেজাৰ চৌবিছ এই মিঠা পুখুৰী অঞ্চলৰ তৰফৰ পৰা আমি তেখেতক ভাওনা ৰত্ন বঁটা প্ৰদান কৰিবলৈ আগবাঢ়িছোঁ তেখেতক উদযাপন সমিতিৰ তৰফৰ পৰা প্ৰথমে এখন অসমীয়া জাতীয় জীৱনৰ এখন শ্ৰেষ্ঠ বস্ত্ৰ আমাৰ স্বাভিমান অসমীয়া জাতিৰ স্বাভিমান এখন গামোচাৰে তেখেতক আমি শ্ৰদ্ধা তথা স্বাগতম জনাব বিচাৰিছোঁ তেখেতক এখন গামোচাৰে আদৰণি জনাব আমাৰ মৰম জনাব সন্মান জনাব শ্ৰদ্ধা জনাব প্ৰেম লাচিত ডাঙৰীয়া ইয়াৰ পিছতে অসমীয়া জাতীয় জীৱনৰ এখন শ্ৰেষ্ঠ অংগবস্ত্ৰ এখন চেলেং চাদৰে আমি তেখেতক আমাৰ শ্ৰদ্ধা মৰম তথা ভক্তি জনাব বিচাৰিছোঁ সন্মান জনাব বিচাৰিছোঁ তেখেতক এখন চেলেং চাদৰে শ্ৰদ্ধা ভক্তি জনাবৰ বাবে উদযাপন সমিতিৰ যুটীয়া সম্পাদক পবিত্ৰ বৰা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ চৰ্ধাৰ কৃষ্ণভট কলিতা ডাঙৰীয়াক এখন সঁফুৰাই আমি তেখেতক শ্ৰদ্ধা জনাব বিচাৰিছোঁ মান্যতা প্ৰদান কৰিব বিচাৰিছোঁ আৰু তেখেতক এখন সফুৰা প্ৰদান কৰিবৰ বাবে মই তেখেতৰ এজন শিষ্য যি অসমৰ ভাওনা জগতৰ এজন উদীয়মান শিল্পী বহুবাৰ সদৌ অসম ভিত্তিত অনুষ্ঠিত হোৱা ভাওনা প্ৰতিযোগিতাত শ্ৰেষ্ঠ ভাও বঁটা পাবলৈ সক্ষম হৈছে এই আমাৰ অঞ্চলে গৌৰৱ আৰু সদৌ অসম ভাওনা প্ৰতিযোগিতাৰ সাংস্কৃতিক বিভাগৰ সন্মানীয় সম্পাদক চৰ্দাৰ বাস্তৱ মিণ্টু গগৈ ডাঙৰীয়াক তেখেতক এখন সফুৰাই আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছোঁ এটা উষ্ম হাত চাপৰি সকলোকে অভিনন্দন জনাবৰ বাবে অনুৰোধ জনাইছোঁ ইয়াৰ পিছতে আমি এখন সম্বৰ্ধনা পত্ৰৰে তেখেতক তেখেতৰ যি ভাওনা সংস্কৃতিৰ প্ৰতি অৱদান তেখেতে যি অহোপুৰুষাৰ্থ কৰিলে যি কষ্ট শ্ৰম ত্যাগ স্বীকাৰ কৰিলে উৰেটো জীৱন তেখেতৰ কৰ্ম ৰাজিক তেখেতৰ অৱদানক আমি আখৰিক অৰ্থৰে প্ৰকাশ কৰি এখন সম্বৰ্ধনা পত্ৰ প্ৰস্তুত কৰিছিলোঁ সেই সম্বৰ্ধনা পত্ৰখন পাঠ কৰাৰ আগতে প্ৰদান কৰাৰ আগতে সম্বৰ্ধনা পত্ৰখন মই পাঠ কৰিব বিচাৰিছোঁ মই সম্বৰ্ধনা পত্ৰখন পাঠ কৰিবলৈ আগবাঢ়িছোঁ ও নমু ভগৱতে বাসুদেৱায় জয়গুৰু শংকৰ বেটবাৰী মৌজা আৰু পশ্চিম বকতাবাসী ৰাইজৰ সজন্নত শিৱসাগৰবাসী ৰাইজৰ সহযোগত মিঠা পুখুৰী অঞ্চলৰ ৰাইজৰ আতিথ্যত সদৌ অসম ভাওনা প্ৰতিযোগিতা দুহেজাৰ চৌবিছ স্থান ডেকা গিৰি ক্ষেত্ৰ মিঠা পুখুৰী বেতবাৰী শিৱসাগৰ দিনাংক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আৰু ন মাঘ পাঁচশ পয়সত্তৰ শংকৰ ইংৰাজী সোতৰ ওঠৰ ঊনৈছ বিছ একৈছ বাইছ তেইছ আৰু চৌবিছ জানুৱাৰী দুহেজাৰ চৌব্বিছ চন প্ৰতি মান্যবৰ শ্ৰীযুত কৃষ্ণপট কলিতা মহোদয়ৰ সমীপ একো বিশিষ্ট ভাওনা বিচাৰক প্ৰশিক্ষক অভিনেতা অসম শ্ৰদ্ধা ভাজন একো জয় জয়তে প্ৰবৃত্তক্ষণত আপোনাক আন্তৰিক নমস্কাৰ জ্ঞাপন কৰিছোঁ বুৰঞ্জী প্ৰসিদ্ধ বেটবাৰী ঐতিহাসিক মিঠা পুখুৰী অঞ্চলৰ ডেকা গিৰি ক্ষেত্ৰত আয়োজিত সদৌ অসম ভাওনা প্ৰতিযোগিতা দুহেজাৰ চৌবিছ উদযাপন সমিতিৰ তৰফৰ পৰা আপোনাক ভক্তিপূৰ্ণ সেৱা জনাইছোঁ সেই মান্য ভাজন দেখোঁ মানৱীয় প্ৰমূল মূল্যবোধৰ ভেটিত প্ৰতিষ্ঠিত শ্ৰীমন্ত শংকৰদেৱৰ ধৰ্মীয় সংস্কৃতি পৰম গুৰু জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ অনুপম অমৰ সৃষ্টি ভাওনা সংস্কৃতি ভাওনাক সন্মুখত লৈ অসমৰ সৰল জনতাই আধ্যাত্মিক সোধ নিৰ্মাণ কৰে ভাওনাত গুৰুদেৱ নাম ভকত সহ অৱস্থানত থাকে পৰম মংগলময় ভাওনা সংস্কৃতিয়ে অসমীয়া লোকসকলক একত্ৰিত কৰি ৰখাৰ উপৰিও পৰম কৃপালু পুৰুষ ভগৱান কৃষ্ণৰ বিমল ভক্তি অমৃতৰে জনজীৱনক সমৃদ্ধ কৰি ৰাখিছিল হেমান্য ভৰণেকো জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ অনুপম অনবদ্য অমৰ সৃষ্টি ভাওনা সংস্কৃতিৰ ক্ষেত্ৰখনত আপোনাৰ অৱদান অতুলনীয় অপূৰ্ব ভাওনা সংস্কৃতি অতি সুন্দৰভাৱে শৃংখলিত ৰূপত পৰিৱেশন কৰিবলৈ তথা প্ৰচাৰ আৰু প্ৰসাৰত যিসকল লোকে অহোপুৰুষাৰ্থ কৰি আহিছে সেইসকলৰ ভিতৰত আপু আপুনিও এজন সাৰ্থক অগ্ৰণী শিল্পী ভাওনা সংস্কৃতিৰ প্ৰতি থকা আপোনাৰ গভীৰ শ্ৰদ্ধা আৰু ভক্তি তথা একান্ত সাধনাৰ ফলশ্ৰুতিত গুৰুজনাৰ অমৰ সৃষ্টি ভাওনা অসমৰ জন মানসত অতি প্ৰাণবন্ত হৈ উঠাত আপোনাৰ অৱদান আমি সগৌৰৱে স্বীকাৰ কৰোঁ গুৰুজনাৰ অনুপম সৃষ্টি ভাওনা সংস্কৃতিৰ আপুনি এজন দক্ষ পৰিচালক হোৱা উপৰিও এজন সু অভিনেতা আপোনাৰ সু প্ৰশিক্ষণত প্ৰশিক্ষিত হৈ আজিৰ প্ৰজন্মই ভাওনা জগতত সফল ভাওনা অভিনেতাৰূপে আত্মপ্ৰকাশ কৰিছে আপুনি দক্ষ আপোনাৰ দক্ষ পৰিচালনত বৰ্তমানলৈকে বহু ভাওনা দল সুসংগঠিত হৈ গুৰুজনাৰ অমৰ সৃষ্টি ভাওনা সংস্কৃতি প্ৰচাৰ আৰু প্ৰসাৰত অগ্ৰণী ভূমিকা পালন কৰি আছে উৰেটো জীৱন অপূৰ্ব ভাওনা সংস্কৃতিক প্ৰাণৱতী প্ৰাণৱন্ত কৰি ৰখাত অশেষ ত্যাগ আৰু শ্ৰম কৰা আপুনি এজন নমস্য বিশিষ্ট ভাওনা শিল্পী অসমৰ বিভিন্ন ঠাইত আয়োজিত ভাওনা প্ৰতিযোগিতাত সন্মানীয় বিচাৰক আসন অলংকৃত কৰি ভাওনা সংস্কৃতি পৰিশীলিত ৰূপত ধৰি ৰাখিবলৈ আপুনি যি মহৎ প্ৰচেষ্টাত ভৰ্তি হৈ আছে সেয়া সঁচাই প্ৰশংসনীয় আৰু আদৰণীয় সমাজ জীৱনত থকা আমাৰ দায়বদ্ধতাক স্বীকাৰ কৰি বেটবাৰী মৌজা আৰু পশ্চিম বকতাবাসী ৰাইজৰ সজন্যত শিৱসাগৰবাসী ৰাইজৰ সহযোগত মিঠাপুখুৰী অঞ্চলৰ ৰাইজৰ আতিথ্যত আঠদিনা বনাধ্য কাৰ্যসূচীৰে শিৱসাগৰ জিলা বুৰঞ্জী প্ৰসিদ্ধ বেটবাৰী মিঠা পুখুৰী অঞ্চলত আয়োজিত সদৌ অসম ভাওনা প্ৰতিযোগিতাত আজি অসমীয়া লেখেৰে চাৰি মাহ পাঁচশ পয়সত্তৰ সংক্ৰাপ্ত ইংৰাজী ঊনৈছ জানুৱাৰী দুহেজাৰ চৌবিছ তাৰিখ শুক্ৰবাৰে ভাওনা সংস্কৃতিলৈ আগবঢ়োৱা অতুলনীয় অৱদানক সামাজিক স্বীকৃতি প্ৰদান কৰি আপোনাৰ শিৰত ভাওনাৰতা ভাওনা ৰত্ন বঁটা শ্ৰদ্ধাৰে অৰ্পণ কৰা হ'ল শ্ৰী শ্ৰী শংকৰদেৱৰ পূৰ্ব সৃষ্টিৰাজিৰ প্ৰতি আপোনাৰ গভীৰ শ্ৰদ্ধা আৰু ভক্তি অখণ্ড হৈ থাকক আপুনি জগতগুৰু শ্ৰী শ্ৰী শংকৰদেৱৰ সৃষ্টিৰাজি অন্তনিহিত পৰম সংগল শক্তিৰে পৰমেশ্বৰৰ অযুত কি পদৃষ্টি লাভ কৰক আপোনাৰ কৰ্মজীৱন সবাতোতকৈ আপোন আই মাতৃ অসমৰ সেৱাত নিয়োজিত হৈ সুখ্যাতি লাভ কৰক ভগৱানে আপোনাক সদায় কুশলে ৰাখক আৰু ভগৱানৰ ওচৰত আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ অযুত শুভকামনাৰে ভক্তিভৰা সেৱাৰে শান্তনু বুঢ়াগোহাঁই সভাপতি পবিত্ৰ বৰা শ্যামল ফুকন যুটীয়া সম্পাদক উদযাপন সমিতি সদৌ অসম ভাওনা প্ৰতিযোগিতা দুহেজাৰ চৌবিছ মিঠা পুখুৰী বেদবাৰী শিৱসাগৰ এই সম্বৰ্ধনা পত্ৰখন মই উদযাপন সমিতির অন্যজন মুখ্য ব্যবস্থাপক শ্রদ্ধার ডাঙ্গরিয়া কৃষ্ণপদ কলিতা ডাঙরিয়া অর্পণ করবর অনুরোধ জানাইছো ইয়ারে আমি তখন উদযাপন সমিতির তরফা প্রদান করা তথা ভাওনা সংস্কৃতি অতুলনীয় অতুল অবদানক্রদ্ধ ফণিপাতার নটহি স্বীকার করে সামাজিক দায়বদ্ধতা পালন কৰি উদযাপন সমিতিৰ তৰফৰ পৰা শ্ৰদ্ধাৰ শ্ৰীযুত কৃষ্ণ পদ কলিতাদেৱক আজিৰে পবিত্ৰ মঞ্চত ভাওনাৰত্ন বঁটা দুহেজাৰ চৌবিছ প্ৰদান কৰা হ'ল এই বঁটা দি আগবঢ়াবৰ বাবে উদযাপন সমিতিৰ সন্মানীয় মুখ্য ব্যৱস্থাপক শ্ৰদ্ধাৰ দিলীপ চাংমাই আৰু ঘন গগৈ ডাঙৰীয়া আৰু সভাপতি শান্তনু বুঢ়াগোহাঁই ডাঙৰীয়াক মই অনুৰোধ জনালোঁ আৰু সকলোকে এটা উষ্মহাৎ জাপৰে মংগল উলুঠ্বনিৰে সকলোকে শ্ৰদ্ধা কৃষ্ণ পট কলিতা ডাঙৰীয়াক আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছোঁ এই পবিত্ৰ মঞ্চত আজি শুভক্ষণত শুভত দিনত সদৌ অসম ভাওনা প্ৰতিযোগিতা দুহেজাৰ চৌবিছ বেতবাৰী মিঠা পুখুৰীৰ এই পবিত্ৰ মঞ্চত চৰ্দাৰ কৃষ্ণ পট কলিতা ডাঙৰীয়াক ভাওনাৰ জগতলৈ আগবঢ়োৱা অতুলিনি অৱদানক সামাজিক স্বীকৃতি প্ৰদান কৰি যি ভাওনা ৰত্ন বঁটা প্ৰদান কৰা হ'ল আমি উদযাপন সমিতিৰ তৰফৰ পৰা অভিনন্দন জনাই তেখেতক ৰাইজক সম্বোধি একাষাৰ ক'বৰ বাবে মাইক্ৰফোনটো আগবঢ়াই দিলোঁ ধন্যবাদ জয় গুৰু শংকৰ ত্ৰিভুবন বন্দন দৈৱকী নন্দন যৌ হৰিমাৰলক অংশ জগ জনতাৰণ দেৱ নাৰায়ণ শংকৰ প্ৰাকৃ অংশ যযতেই পৱিত্ৰ মিলন ক্ষেত্ৰত উপস্থিত হৈ গুৰু আসনৰ সন্মুখত প্ৰণাম জনাই আমি আজি বেতবাৰী তথা মিঠা পুখুৰী ৰাইজে এই বুৰঞ্জীয়ে গড়কা শিৱসাগৰ জিলাৰ ৰাইজে আমাক যিটো ভাওনা ৰত্ন উপাধি প্ৰদান কৰিছে আচলতে মই আজি বৰ অভিভূত হৈছোঁ তেখেতসকলে যিজন যি নিদ ধৰণে আমাক মঞ্চলৈ আদৰি আনিছে সেই সৌভাগ্য আমাৰ আচলতে হ'ব নালাগেই আমি সেইকাৰণে অভিভূত হৈছোঁ কিন্তু আমি এটা কথাই আপোনালোকৰ শ্ৰদ্ধাৰে জনাইছোঁ এই প্ৰতিযোগিতা আৰম্ভ কৰা আজি চতুৰ্থ বছৰ হৈছে বেদবাৰীত গতিকে মই প্ৰথমতেই উদযাপন সমিতিৰ সভাপতি সম্পাদক প্ৰমুখ্যে বিষয়বোৰ ইয়াসকল আৰু অকল শিৱসাগৰ জিলাৰে নহয় ইয়াত বিভিন্ন প্ৰান্তৰ ভাওনা প্ৰেমী শ্ৰোতা দৰ্শক আছে তেখেতসকললৈ আন্তৰি শ্ৰদ্ধাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মই প্ৰথমতে ক্ষমা খুজিছোঁ আজি মই আপোনালোকক মোৰ নিৰ্দিষ্ট দিনৰ আগত বঁটাটো গ্ৰহণ কৰিবলৈ পাই অকণমান সময়ৰো অসুবিধাত পেলাইছোঁ যিহেতু এখন ভাওনা আছে আৰু আপোনালোকক বহুত উৎকণ্ঠতাৰে ভাওনা চাই আহিছে আপোনালোকে কেইবাজন বক্তাৰ ভাওনাৰ বিষয়ত শুনিলে প্ৰথম আমাৰ স্মৃতিগ্ৰন্থ প্ৰকাশৰ দুজন ব্যক্তিয়ে সুন্দৰভাৱে স্মৃতিগ্ৰন্থৰ কথা ক'লে উৰ্ধৱ মহন্ত মহোদয় তথা মাতৃপতীম ডক্টৰ মন্তু কুমাৰ বৰাই খুব ধুনীয়াকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সমাজ জীৱনেই নহয় তেখেতৰ সাংস্কৃতিক জীৱন ধৰ্মীয় জীৱন কলাত্মক দিশৰ ওপৰত খুব সূক্ষ্মভাৱে আপোনালোকক কিছুমান কথা ক'লে আৰু তেখেতলৈ মই আন্তৰিক শ্ৰদ্ধাৰ কৃতজ্ঞতা জনাইছোঁ আৰু ইয়াত যিসকল প্ৰতিযোগিত ভাওনাত অংশগ্ৰহণ কৰিছে সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে মহাপুৰুষ পঞ্চ মহাদে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে পঞ্চদশ শতিকাতে প্ৰতিষ্ঠা কৰা এই ভাওনা সংস্কৃতি যাতে আমি তাৰ পৰম্পৰাশৈলী কোনো বিনষ্ট নোহোৱাকৈ আমাৰ এই মঞ্চত পৰিৱেশন কৰিব পাৰোঁ মই সকলো দললৈকে মোৰ গৌৰৱপূৰ্বে এই আহ্বান জনালোঁ আপোনালোকে দেখিছে বৰ্তমান সময়ত ভাওনাই উজনি অসমত মাতৃভাষা ভাওনাই বহুত দল সংগঠন হৈছে আৰু হাজাৰ হাজাৰ মানুহৰ মন জয় গ্ৰহণ কৰিছে এই পৰিৱেশ কলাৰ মাধ্যমেদি কিন্তু আমি এটা কথা লক্ষ্য কৰিব লাগিব প্ৰতিযোগিতাসমূহত এতিয়া আমি এটা কথা চিন্তা কৰিছোঁ আজি বেদবাৰী ৰাইজে আজি পাঁচ ছমাহ ধৰি অৰ্থনৈতিক কথাটো বাদেই তেখেতসকলে কিমান কষ্ট ভোগ কৰি এই অনুষ্ঠানটো ইয়াত আৰম্ভ কৰিছে তাত বহুতো দলে অংশগ্ৰহণ কৰিছে কিন্তু ইয়াৰ পিছৰ পৰ্যায়তো আমি বৰ বেয়া ধৰণে কিছুমান কথা উপলব্ধি কৰিব পাৰোঁ গতিকে মই এটা কথাই কওঁ আমিও দ্বিতীয় বৰ্ষৰ বাবে এই বেতবাৰীত ভাওনা বিচাৰ কৰাৰ দায়িত্বত আছিলোঁহি কিন্তু এতিয়ালৈকে শিৱসাগৰ জিলাৰ বেতবাৰীৰ ভাওনা প্ৰতিযোগিতাৰ বিৰূপ মন্তব্য কিন্তু অসমৰ ৰাইজে এতিয়ালৈকে কৰিব পৰা নাই ইমান এটা সুন্দৰ আপ্যায়ন ইমান সুন্দৰভাৱে এই কামবিলাক হৈ যায় এইটো অসমৰ সকলো দল সংগঠনে জানে গতিকে এইটো কথা আপোনালোকে এইটো নাভাব্য যে মই আজি ইয়াত উপস্থিত হৈ তেখেতসকলে মোক এটা বঁটা প্ৰদান কৰিছে মই তেখেতসকল গুণানুকীৰ্তন কৰিছে সেইটো নহয় সেইটো আজি ইয়াত যিমান দলে অংশগ্ৰহণ কৰিছে সকলোৱেই জানে যে পেতবাৰীৰ কেনেধৰণে ভাওনা হয় গতিকে সেই ঐতিহ্যপূৰ্ণ বুৰঞ্জীয়ে গড়কা শিৱসাগৰ জিলাৰ এই ভাওনা প্ৰতিযোগিতাৰ কাৰণে মানদণ্ড হ্ৰাস নহয় তাৰ বাবে মই সকলোকে আপোনালোকক বিনম্বভাৱে অনুষ্ঠিতছোঁ আপোনালোকে সহায় সহযোগিতা দিহা পৰামৰ্শ আগবঢ়ায় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰে ভাওনা সংস্কৃতি যাতে ঐতিহ্য পৰম্পৰা বিনষ্ট নোহোৱাকৈ আমি কাম কৰিব পাৰোঁ মই বিশেষ কথা নকওঁ সময় যথেষ্ট হৈছে গতিকে মই সময় যথেষ্ট হৈছে আপোনালোকে ভাওনা আৰু আলোচনীৰ সম্পাদক নহয়েই এজনী যে বৰ ধুনীয়া এটা কথা ক'লে দেই নামটো পোৱা হৈছে যে আমি ইয়ালৈ আহিছোঁ এটা এটা বাৰ্তা লৈ যাব লাগিব সেইটো এটা ডাঙৰ কথা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আধ্যাত্মিক দৰ্শনৰ ওপৰত আমাৰ কিন্তু জ্ঞান নাইকিয়া হ'ল আজি আমি অসমীয়া ভাষা সংস্কৃতিক লৈ গৈছে সাহিত্য সংস্কৃতি সভ্যতা কিন্তু আমাৰ নাইকিয়া হৈছে গতিকে মাতৃভাষা ভাওনা কৰিলেই নহ'ব মাতৃভাষাৰ যিটো আজি বাৰ্তা ভাওনাৰ আধ্যাত্মিক যিটো দৰ্শন সেইটো কিন্তু সকলোৰে আমি সকলোৱেই এটা এটা খালী মনা লৈ ইয়ালৈ আহিছোঁ যিটো খালী মোনাত আমি সাতদিন ভাওনাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আধ্যাত্মিক দৰ্শনৰ ওপৰত সেই মোনাটো জানে পূৰাই আমি লৈ যাব পাৰোঁ আৰু ঘৰত গৈ সেই মেলাটো মেলি আমাৰ পুত্ৰ সন্তান সম্বন্ধিত পিতৃ মাতৃ সকলোকে যে আমি এটা দৰ্শন দিব পাৰোঁ যিটো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৰি থৈ গৈছিল আধ্যাত্মিকতাবাদ গতিকে প্ৰাৰ্থনা শব্দটো নাইকিয়া হ'ল আজি আমাৰ মোমাই ভাগিন দেউতা পিতৃ মাতৃ এই শব্দ আমাৰ নাইকিয়া হ'ল সোনটো জানটো এই কথাবিলাক নাইকিয়া হ'ল ইয়াত দুটা বস্তু আহিল এতিয়া আংকুল আৰু আন্তি আমি সেইটোহে জানো আজি পিতৃ মাতৃক আমি প্ৰণাম জনাব নাজানো আজি বুঢ়াজনক কেনেকৈ সন্মান জনাব আজি এ বয়সীয়জন পিতৃ সমন্বিত ব্যক্তিক ইয়াত সম্বৰ্ধনা জনাইছে কি কাৰণে তেখেতসকলৰ চিন্তা চৰ্চাৰ কাৰণে আজি আমি ইয়াত ভৰি দিব পাৰিছোঁ গতিকে আমি পিতৃপুৰুষসকলোৱে আমি শ্ৰদ্ধা জনাইছোঁ তেখেতসকল য'ত আছে তেখেতসকলে আমাক যিটো কাম কৰিবলৈ সুবিধা দিলে তেতিয়া আশীষ পৰিষণ কৰোঁ সদৌ শেষত মই শাৰী ভাওনাৰ বচন ভাওনা ভাল পাওঁ ডিব্ৰুগড় জিলাৰ পৰা শিৱসাগৰ নে নহয় লখিমপুৰ জিলালৈকে ভাওনা কাম কৰি থাকোঁ এতিয়াও আপোনালোকৰ আশীৰ্বাদ দিছে আমি কৰি যাম যাতে আমি সংস্কৃতি পৰম্পৰা উত্তৰণৰ ক্ষেত্ৰত যাতে পাশ্চাত্যৰ মাধ্যম নলৈ গুৰুজনৰ শুদ্ধ সংস্কৃতি আমি কাম কৰোঁ তাৰ কাৰণে সকলোকে মই আহ্বান জনালোঁ সংস্কৃতি পৰিৱৰ্তনহীন পৰিৱৰ্তন লাগিবই পৰিৱৰ্তনৰ নামত যদি পাশ্চাত্য সংগীতৰ মাধ্যম আনি ভাওনাত আমি উপস্থাপন কৰোঁ তেতিয়াহ'লে ভাওনা বিপদ ঘণ্টা বাজিবলৈ কিন্তু বেছি সময় নালাগিব সৰু শৈকত সকলোকে শ্ৰদ্ধা জনালোঁ আপোনালোকে আজি মাতি আনি মোক যিটো সন্মান দিলে ভাওনা ৰত্ন ৰত্ন মানে সোণ মই কওঁ সোণৰ যোগ্য নহয় সোণটো বাদেই তামৰো যোগ্য নহয় তথাপিতো সগৌৰৱে আপোনালোকৰে সন্মান গ্ৰহণ কৰিলোঁ আৰু আপোনালোকে সন্মান দিয়াৰ কাৰণে আপোনালোকৰে নহয় অসমবাসী ৰাইজৰ ওচৰত মই চিৰ কৃতজ্ঞ আপোনালোকৰ শিৰৰ ধূলি যাতে লৈ বাকী থকা কামতো এই গুৰুযোজনাৰ সংস্কৃতিৰ ওপৰত শুদ্ধভাৱে পৰিশীলিত আৰু পৰিমাৰ্জিতভাৱে কাম কৰিব জানো তাৰ বাবে মই আপোনালোকৰ ওচৰত চৰণৰ ধূলি সেৱাত লৈ মই সেই কথাটো ৰাখিলোঁ এতিয়া মই আপোনালোকলৈ গুচি আহিলোঁ ভাওনাৰ এটা বাচনলৈ সকলোৱে জানে কুৰুক্ষেত্ৰ মহাসমৰ মহাপুৰুষ ভগৱন্ত আৱিৰ্ভাৱ কেতিয়া হয় যে পদ্ৰণায় সাধু নাম বিনাচয় চৰশীতাম ধৰ্ম সংস্থাপনৰ সম্ভৱ আমি যোগে যোগো দুষ্টসকলক দমন কৰি আপোনালোকৰ লগতে সাধু সন্তষবিলাকক ৰক্ষা কৰিবৰ কাৰণে ভগৱান আবিৰ্ভাৱ হয় আৱিৰ্ভাৱ গতিকে গতিকে সেই কথাটোকে চিন্তা কৰিব আমি যাতে দুষ্ট কাম নকৰোঁ ভাল কৰোঁ আজি এই চৈধ্যখন ভাওনাই তাৰ দৰ্শনটো তাকেই দিব মই এতিয়া আপোনালোকলৈ গৈছোঁ কুৰুক্ষেত্ৰ মহাসৱৰ যাক ধৰ্মযুদ্ধ বুলি কোৱা হয় কালুজয়ী নাট্যকাৰ গণেশ গগৈ শকুনি প্ৰতিশোধৰ এটি বচনেৰে আজি মই এই মঞ্চ শোধন হ'ল বুলিয়ে ক'ম ভাওনাৰ দ্বিতীয়খন ঔষণি ঔষধিনী সেনানী পাত হ'ল মহাপ্ৰমী ৰাজা তুত্যোধনৰ মস্তিষ্কত কিন্তু শুদ্ধ চিন্তা নাহিল পিতৃ মাতৃয়ে অনুয় বিনয় কৰিলে যে দুৰ্যোধন পাণ্ডৱটোৰ পূৰ্ণ হৈ সিহঁতৰ লগত তই যুদ্ধ নকৰিবি মাত্ৰ পাঁচখন গাঁৱতে পাণ্ডৱ কিন্তু অহংকাৰী ৰাজা দুৰ্যোধনৰ শিৰ কিন্তু নহ'ল নত নহ'ল ভীষ্মগ'ল দূৰ্ণ গ'ল ঔষধিনি ঔষহহিনী সেনাধিপাদ হ'ল শেষত মন্ত্ৰণা কক্ষত দুৰ্যোধন দুশাসন কর্ণ আর শকুনি চারিটার এটি সংলাপে আপোনাৰ আপনার খবরপরা বিদায় লম চিন্তাম্বিত হয়ে মন্দনা কক্ষ্যোধন বহি আছে এনেতে উপস্থিত হল কৌরবর কূটনীতি বিশারদ মামা শকুনি মন মারি বহে থাকি আরো কি হব দুর্জিত কি হব ভীষ্ম দূর্ণ যদিও বা বীর আছিল সিহত পাণ্ডবর পক্ষপাতি আছিল নহলে নো হেন বীরে দহ দিন আর দূর্ণাচার্য মাত্র পাঁচ দিন যুদ্ধ করিয়েই পুলকি পড়ে নে গোল ভালেই গোল হচ্চ বিচ্চ করবো কল তো হক্তি শক্তিত কোনো গুণহীন হওয়া নাই অন্য সেনাপতি যুদ্ধ চলো দুর্যোধন বহি না বহিপরে সময় ভাবি মাত্র ভাবিছ কি শক্তিত বলিয়ান পান্ডব সেনানী আর কি ভক্তিতে বলিয়ানে হই ধনন্দয়ে নাখিব পারিশে মোর বিরাত কহিনি ইয়ে ভক্তির কথা নাই দাদা ই সক্রান্ত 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 কারিকুত কলে কৃষ্ণে হি খন্ডিক অর্জুন কর থরাগত বহুয় ও সস্ত মহত বলি ও হত্য সংবাদ প্রসার করি গুরুদেবকে মৃত্যুর মুখত পেলালে ঠিক কৈছা ঠিক কৈছা দুখন ঠিক কৈছা ভীষ্ম তরুণক বোধ করব পরা শকুতি পাণ্ডবর নাই ই মাতু সক্রান্ত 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 এইবার তাক মই ব্যর্থ করিম মামা অঙ্গাধিপতি কর্ণ সেনাপতি পদে

যে যেক 교수 নরবেলা মামা এটিও অম্লান মহে ধর্মর মহিমা এটিও পূজ্জতি শ্যাম হব পার হব পার হুত পুত্রময় হব পার বিশ্ব রসস্পর্শ তথাপি তো বন্ধ বলি খখাও বলি যাক খাওয়তি ধরি সমা হত হত কুরুক্ষেত্র হত হহস পঙ্গব লক্ষ লক্ষ দ্রব্য কি নন্দরে নিংবসাই বন্ধুত্বর দোল নিংবসাই প্রীতির বন্ধন ঘোষণা প্রসার করা কুরু বাহিনীক অতি শীঘ্রে রণযাত্রা করবরাজ হব আজি সেনাপতি নিজে জয় কুরুপতি রাজা পুরুষী ধরর জয় জয় অঙ্গাধীপতি কর্ণর জয় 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 মহা মহা জয় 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 সকলকে শুভেচ্ছা জানালো কর্ণ বসুর গায়ে অকমান লাজেই লাগাইছে অসমৰ এজন প্ৰতিষ্ঠিত কৰ্ণ মোৰ ভাতৃসমূহ আজি বিচাৰপুৰ আসনত আছে নামটো নকওঁ মই গতিকে ভুলটো চাবলৈ মই কৈছোঁ আৰু সন্মানীয় চাৰিজন বিচাৰক উপস্থিত আছে সকলোকে সন্মান জনালোঁ ভাওনা আৰম্ভ হ'ব দলটিলৈ আন্তৰি শুভেচ্ছা জনালোঁ শব্দত থকা পোহৰ ব্যৱস্থাপনাত থকা আৰু বিভিন্ন দায়িত্বত থকা সকলো কলা কৌশলীলৈ আন্তৰি শ্ৰদ্ধা আৰু শুভেচ্ছা জনাই আমাৰ এই গুৰু সংস্কৃতি যাতে অসমত আমি ইয়াতকৈ ভালকৈ কৰিব পাৰোঁ বিশ্ব দৰবালৈ যোৱাটো পিছৰ কথা নিজৰ গাঁওখনতো আমি কাম ঠিক কৰিব পাৰোঁ তাৰ পৰা আমি জিলাখনলৈ যাওঁ অনলৈ যাওঁ এনেকৈ কৰোঁ তাৰপিছত অসমতেই জাতীয় বস্তুটো আমি সুন্দৰভাৱে একত্ৰিতভাৱে কাম কৰিব কৰি ৰৈ মহাপুৰুষ গুৰুজনাৰ দুইজনা গুৰুৰ আদৰ্শ আমি প্ৰকাশ কৰিব পাৰোঁ তাৰ বাবে সকলোকে শ্ৰদ্ধা জনাই ভুলে শুদ্ধই দুৱাৰ সাৰ ক'লে আৰু আপোনালোকে আজি মাতি আনি যিটো আমাক সন্মান জনালে হয়তো জীৱনৰ কাৰণে আমি সেইটো আপোনালোকৰ ওচৰত চিৰ কৃতজ্ঞ হ'ম মই আগতেই কৈছোঁ সেই সন্মানৰ আমি যোগ্য নহয় তথাপিতো আজি আপোনালোকে আমাক মাতি আনি যিটো উপাধি প্ৰদান কৰিলে সকলোৰে চৰণৰ শিৰৰ ধূলি পুনশ্চ শিৰত লৈ জীয়াই থকা দিনকেইটাত এগুৰু সংস্কৃতি সুস্থভাৱে কৰি যাম বুলি আপোনালোকৰ ওচৰত কথা দিলোঁ আৰু সকলো ৰাইজলৈকৈ সেৱা জনাই মোৰ মঞ্চ উদ্বোধন কৰি বুলি ঘোষণা কৰি আমি সেৱা জনালোঁ আৰু প্ৰাৰ্থনাটো মোৰ এই বন্ধু যিজনে অসমত এটা বহুত ডাঙৰ কাম কৰি গ'ল তেখেত বুলিয়ে কোৱা নাই শিৱসাগৰ ৰাইজৰ সহযোগত যিটো পালনাম অনুষ্ঠান বহুত মানুহে তৰলৈকত কৰিবলৈ ধান চিন্তা কৰি থকা বহুত মানুহ আমাৰ ইয়াতে আছে কিন্তু শিৱসাগৰবাসীয়ে সেইটো কৰিবলৈ যোৱা নাই বিশ্ব ৰেকৰ্ড গঢ়িবলৈ যোৱা নাই সেই বিশ্ব ৰেকৰ্ড কেনেকৈ গঢ়িলে অসমৰ জনসাধাৰণে ক'ব অনুষ্ঠানে কিন্তু কোৱা নাই আমি বিশ্ব ৰেকৰ্ড গঢ়িবলৈ যাওঁ বুলি সেই উত্তৰটো দিব অসমৰ জনসাধাৰণে গতিকে মই তেখেতক আজি এটি প্ৰাৰ্থনাৰে আমাৰ এই কাৰ্যসূচী পুনৰ আৰম্ভ কৰিবলৈ মই অনুৰোধ জনাইছোঁ অ নমু নমু নায় প্ৰসন্ন হৰি গৰিও ক ਤਾਂ ਹਰੀ ਆ